Ali Chaudhuryr protikriya BJP mitrota korile lila aru Congresse korile kilat kebol AIUDFৰ hoite mitrota kori BJPk utkhat kora asambhab sokolo horu bor dolok lagibo BJP e bhoy khaise aru he babe ए ढरने अरुसी सम्पन्न वक्तव्य राखिसे कांग्रेसर विधायक ठका समष्टि कांग्रेसे प्रार्थित्व पाबो एआईयूडीएफर विधायक ठका समष्टि तेलुक प्रार्थित्व पुआर आग स्थान पाबो मित्रतार नीति अनुकरिए आखन भागबटुआरा करा हबो विद्रोही प्राक्तन विधायक आरो हांखदर बैठक खंडरभट अवश्य लगते प्रतिक्रिया व्यक्त करिले वाजिद अली चौधरीये टिकट नापाम बुली भय खाय बैठक पाथिसे मित्रता नहलेओ तेलुके टिकट पुआर कोनो निश्चयता नाय Alliance সম্পর্কে আমার কোর কমিটি সিদ্ধান্ত নেওয়া হয়েছে আর সিদ্ধান্ত অ্যানিমাসলি হয়েছে অ্যালায়েন্স সম্পর্কে কোনো আপত্তি করা নাই এটা কথা প্রত্যেকই কইছে যে আমি অকল ইউডিএফ এর লগতে নহয় এনটি বিজেপি কা বিরোধী যে সকল রাজনৈতিক দল আছে প্রত্যেকৰ লগত আমি আলোচনা কৰিব দিছো সকলোকে লৈ এটা মহা জোটবন্ধন কৰি পেলাই আমি বিজেপিৰ বিৰুদ্ধে আমি লড়াই কৰিম এটি হৈছে আমাৰ সিদ্ধান্ত যিটো শিখ ভাগবতৰ এতিয়াও কোনো এইবিলাক আলোচনা হোৱা নাই কাৰণ এইটো হয়তো লেট হ'ব আৰু এলায়েন্সৰ এটা নিয়ম আছে চিটিং গেটিংটো হ'ব লাগিব কংগ্ৰেছৰ চিটিং বা এ আই ইউ ডি এফৰ চিটিং বা অন্য দলৰ চিটিংবিলাক তেওঁলোকে প্ৰিফাৰেঞ্চ পাবই আৰু কোৰ কমিটি মিটিঙত মই কথাটো উত্থাপন কৰিছিলোঁ যে 2016 নিৰ্বাচনত কংগ্ৰেছৰ অত্যন্ত বেয়া দিন সেই বেয়া দিনত যিকেইটা সমষ্টি কংগ্ৰেছে জিকি আহিছে এই সমষ্টিকেইটা কোনো পধ্যেই আমি অন্য দলৰ লগত কম্প্ৰমাইজ কৰিব নোৱাৰিম আপোনালোকৰ